যে কমেও এপালি প্রতিষেধক লওয়া যাত্রীয়েহে এই মানে যাত্রীবাহী বাসত যাব পাৰিব। আমি দুপালি প্রতিষেধককে নিশ্চিত করবলে গৈছো, কিন্তু কথা হল কি এপালি লওয়ার পিছত আনপালি লওয়ার যেহেতু এটা নির্দিষ্ট সময় থাকে, গতি সেই দ্বিতীয় পালিটো আমি খুব জোরকে বলবৎ করবলে বিচরা নাই, হয়তো কিছুদিনের পিছত সেটা আমি বলবৎ পৰা যাব। অটোরিক্সা হোক, সাইকেল রিক্সা হোক, তারপর ট্যাক্সি হোক, এই সকলতে মানে 100% ফুল ক্যাপাসিটির মানুষ যাব পাৰিব, খালি অতিরিক্ত মানুষ যাব নোৱাৰিব। মাস্ক পরিধান করাটো যাত্রী আর চালক দুইর বাবে বাধ্যতামূলক। বাইকত দুজন যাব পাৰিব, সেইমতে তাত বাইকত যোৱা সকলেও যাত্রীয়েও তেওঁলোকে মাস্ক পরিধান করব লাগিব আর কমেও এপালি ভ্যাকসিন লব লাগিব। এই গোটেই কথাখিনি আপনালোকক জনাইছো। লঘু যানবাহনৰে সকলো যাত্রী চলাচল কৰিব পাৰিব ব্যক্তিগত যানবাহনৰে, কিন্তু মাস্ক পৰিধানটো বাধ্যতামূলক। এই কথাখিনি আপনালোকক আজি ৰাইজৰ প্ৰতি আমি আহ্বান জনাইছো আপনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে, যে এইবাৰ যিহেতু মুকলি কৰি দিয়া হৈছে, বাকী আনুষঙ্গিক নিয়ম নীতিখিনিও কঠোরভাবে বলবৎ হব। ইয়াত সংশ্লিষ্ট কর্তৃপক্ষসমূহে ইয়াক কঠোরভাবে পরীক্ষা করিব আর এই ক্ষেত্রত ব্যবস্থা গ্রহণ করিব। এতিয়া শিক্ষানুষ্ঠানৰ ক্ষেত্রত মই কব বিচাৰিছো, শিক্ষানুষ্ঠানত স্নাতকোত্তর বা সমপর্যায় স্নাতক বা সমপর্যায় হায়ার সেকেন্ডেরি চূড়ান্ত বর্ষ বা সমপর্যায়ের অন্যান্য টেকনিক্যাল বা অন্যান্য যেখানে শিক্ষানুষ্ঠান আছে এইখিনি সকল আমি চূড়ান্ত বর্ষটো কেবল মুকলি করবলে বিচাৰিছো। এতিয়া চূড়ান্ত বর্ষটো মুকলি করবলে যাওঁতে তাত কিছু প্রস্তুতির প্রয়োজন আছে। আমি আজির প্রায় এই সময় প্রায় শিক্ষা সেই অনুষ্ঠান সমূহের মুরব্বী সকলক জনাবলৈ বিচাৰিছো যে তেখেতসকলে তেখেতসকলৰ তাত থকা অধ্যাপক অধ্যাপিকা শিক্ষক শিক্ষয়িত্ৰী নন টিচিং ষ্টাফ গোটেই এমপ্লয়ি আৰু যিসকলে পাঠ গ্ৰহণ কৰিব ছাত্ৰ ছাত্ৰী তেওঁলোকৰ তালিকা প্ৰস্তুত কৰিব লাগিব, ভেকচিন চাৰ্টিফিকেট তেওঁলোকৰ চাব লাগিব আৰু তেওঁলোকক দুপালি ভেকচিনৰ কাৰণে আমি আহ্বান জনাম। তথাপিও এপালি ভ্যাকসিন যিসকলে লৈছে তেখেতসকলক আমি এই গোটেই প্রক্রিয়াটোত মানে জড়িত হবলে আমি অনুমতি দিছো। আৰু সেইটোৱেই নহয়, আৰু দ্বিতীয় পালি লওয়ার কাৰণে তেখেতে মুৰব্বীজনে বিশেষভাৱে ব্যৱস্থা কৰিব। আৰু এতিয়াও যদি কোনোবাই এপালিও নলওয়াকে ক্লাছ কৰিবলে আহিছে বা এই গোটেই প্রক্রিয়াটোত সহযোগ কৰিবলে আহিছে, তেখেতক তিন দিনের ভিতর ভ্যাকসিন দিয়ে তাত ক্লাসত উপস্থিত হবলৈ অনুমতি দিব। আমি তিনটা দিন প্রিপারেশনত লৈছো, এইখিনি শিক্ষানুষ্ঠানের মুরব্বীয়ে তিনটা দিনত প্রস্তুত করব, অহা কাইলে বৃহস্পতিবার, শুক্রবার আর শনিবার। তিনটা দিনের প্রস্তুতি করে সোমবারের সম্পূর্ণরূপে ক্লাস করব। এটা ক্লাসত 30 জনের উপর হব নোৱাৰিব, সেকশন তেখেতসকলে বঢ়াই দিব। সেকশন বঢ়াত কোনো অসুবিধা নাই, যেহেতু এটা শিক্ষা অনুষ্ঠানত চূড়ান্ত বর্ষটোৰে ক্লাছ হ'ব, গতিকে শিক্ষকৰো অভাৱ নহয় আৰু ৰুমৰো অভাৱ নহয়, গতিকে তেখেতসকলে সেকশন বঢ়াব। সেকশন বঢ়াই 30 জনের ছাত্র ছাত্রীর ভিতৰত তেখেতসকলে পাঠদানৰ ব্যৱস্থা কৰিব। এই ক্ষেত্ৰত এটা কুৱেশ্চন সকলোৰে মনত আহিছে, আমি ক্লিয়ার কৰি দিবলৈ বিচাৰিছো, সেইটো হৈছে 18 বছৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত যাওঁতে 18 বছৰ হৈছে নে নাই। যদি 18 বছৰ হৈছে ভেকচিন ল'ব, আৰু যদি 18 বছৰ হোৱা নাই, 2 মাহ 4 মাহ বাকী আছে বা ভেকচিন দিব পৰা হোৱা নাই, তেতিয়াহ'লে তেওঁকো ক্লাছ কৰিবলৈ অনুমতি দিব। এতিয়া ইয়াত হোষ্টেলৰ ক্ষেত্ৰত কিন্তু কিছু ব্যৱস্থা আমি লৈছোঁ,
যদি কোনোবা হোষ্টেলত থাকিবলৈ বিচাৰে হোষ্টেল খোলে তেতিয়াহ'লে দুই পালি ভেকচিন কম্পালচৰি দুই পালি ভেকচিন নোলোৱাকৈ হোষ্টেলত থকাটো কাৰো এলাও নহয় হোষ্টেলত থকা ৱাৰ্ডেনৰো এলাওক নহয় হোষ্টেলত থকা ৰান্ধনিৰো এলাও নহয় কৰ্মচাৰীৰো এলাও নহয় আৰু বৰ্ডাৰৰো হোষ্টেলত থকা বৰ্ডাৰৰো এলাও নহয় গতিকে এই হোষ্টেলটো আমি ঠিক কৰিবলৈ মানে কঠোৰ হ'বলৈ বিচাৰিছোঁ যে হোষ্টেলত থাকিব লগা হ'লে দুই পালি ভেকচিন কম্পালচৰি থাকিব লাগিব এতিয়া আমি তিনিদিন প্ৰক্ৰিয়াটো আৰম্ভ কৰি পাঁচ তাৰিখ যদি আমাৰ দেওবাৰ হয় ৰবিবাৰ হয় তেতিয়াহ'লে ছয় তাৰিখ সোমবাৰৰ পৰা পূৰ্ণদমে ক্লাছ চলিব কিন্তু ছাত্ৰ ছাত্ৰী শিক্ষাৰ মুৰব্বী মানে শিক্ষানুষ্ঠানৰ মুৰব্বী শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকল অহাকালিৰ পৰাই এই প্ৰস্তুতিৰ কাৰণে শিক্ষানুষ্ঠানলৈ যাব শিক্ষানুষ্ঠানলৈ গৈ মুৰব্বীৰ লগত সহযোগ কৰি এই সকলো প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছত আমাৰ ছয় তাৰিখ সোমবাৰৰ পৰা ক্লাছ আৰম্ভ হ'ব এতিয়া সভা সমিতিৰ কথা আহিল সভা সমিতিৰ ক্ষেত্ৰত আমি কৈছোঁ যে গোটেই কামবিলাকত এইবাৰ আমি ঠিক কৰিছোঁ দুপালি ভেকচিন নহ'লেও এপালি ভেকচিন কম্পালচৰি কাৰণ দ্বিতীয় পালি ভেকচিন ল'বৰ কাৰণে হয়তো সময় তেখেতৰ আহি পৰা নাই কিন্তু যেতিয়া আহি পৰিব তেখেতে ল'ব লাগিব গতিকে পঞ্চাছগৰাকী লোকে সভা সমিতিত ভাগ ল'ব পাৰিব এতিয়া আগৰ আমি অনুমতি ল'বলৈ দিছিলোঁ যে ক'ৰবাত যদি কোনোবাই সভা পাতে প্ৰশাসনৰ অনুমতি ল'ব এতিয়া আমি কৈছোঁ যে লোকেল থানাত লোকেল আৰক্ষীক য'ত সভা সমিতি হয় সেইখন থানাত ইনফৰ্মেশ্যন দিব যে আমি আমুকত এখন সভা পাতিব পাৰিছোঁ পাতিবলৈ গৈ আছোঁ কোভিড নীতি নিয়মৰ মাজত তেতিয়া স্থানীয় থানাখনে সেই কামৰ ওপৰত পৰ্যবেক্ষণ ৰাখিব যে তেওঁলোকে মানি পেলাই কৰিছে নেকি অনুমতি ল'ব নালাগে অনুমতি আমি উঠাই দিছোঁ কিন্তু ইনফৰ্মেশ্যন দিব লাগিব লোকেল থানাত গতিকে লোকেল থানাত ইনফৰ্মেশ্যন দি পঞ্চাছজনীয়া লোকে সভা সমিতি পাতিব পাৰিব এতিয়া দুশগৰাকী লোকলৈকে আমি সভা সমিতিৰ অনুমতি দিম ৰাজহুৱা স্থানত য'ত উপায়ুক্তৰ পাৰ্মিশ্যন ল'ব লাগিব উপায়ুক্তৰ পাৰ্মিশ্যন লৈ দুশগৰাকীলে ৰাজহুৱা স্থানত কৰিব পাৰিব তাৰপিছত ইনড'ৰ যিবিলাক সভা সমিতি হলৰ ভিতৰত তাত হলৰ কেপাচিটি চাই 50% যদি 200 মানে কেপাচিটি থাকে 100 চাৰিশ থাকিলে 200 এই কেপাচিটিত মানে আধা সংখ্যক ঠাইত মানে ছিটৰ কেপাচিটি লৈ তাত সভা সমিতি অনুষ্ঠিত কৰিব পাৰিব ইয়াৰ পিছত আমি যিখিনি কৈ আছিলোঁ বিবাহ মাংগলিক অনুষ্ঠান ছ'চিয়েল যিকোনো অনুষ্ঠান মানে এই ক্ষেত্ৰত আমি বিয়া বাৰু এইখিনিত আমি 50 লোকলৈকে আগত 10 কোৱা হৈছিল এতিয়া 50 আমাৰ অনুমতি দিয়া হৈছে আৰু অন্তিম সৎকাৰতো 50 গতিকে এই গোটেই কথাখিনি আমি 10 পৰা 50 লৈ গৈছোঁ এতিয়া আমাৰ যিখিনি ধৰ্মীয় অনুষ্ঠান মানে এতিয়া আমাৰ ইয়াৰ আগতেই কৈছিলোঁ যে ভাদ মাহ আমাৰ নামঘৰত আইসকলৰ গোপিনীসকলৰ নাম হৈ আছে এইখিনিও আমি নিয়মৰ মাজত কৰিবলৈ অনুৰোধ কৰিছোঁ কিন্তু আমাৰ কিছু বিশেষ ধৰ্মীয় অনুষ্ঠান আছে যেনেকৈ কামাখ্যা মন্দিৰ শিৱসাগৰৰ শিৱদৌল আজান পীৰৰ দৰগাহ হাজোৰ পোৱামক্কা এনেকুৱা যিখিনি আইকনিক প্লেচ এইখিনিত আমি 40 মানে প্ৰতি ঘণ্টাত সৰ্বাধিক 40 লোকৰ অনুমতি আমি দিয়া হৈছে আৰু ইয়াত এই ক্ষেত্ৰত যাতে আমাৰ ধৰ্মীয় স্থান দৰ্শনৰ ক্ষেত্ৰত ঘণ্টাত 20 লোকৰ বাবে আমি যাতে সেইমতে প্ৰতি ঘণ্টাত 20 নহয় 40 আৰু কমেও এপালি তাত যাতে ভেকচিন লোৱা মানুহ হয় এইটো কথা নিশ্চিত কৰিব লাগিব আমাৰ আৰু এটা কথা
সাপ্তাহিক যিবিলাক বজাৰ, এই সাপ্তাহিক বজাৰবিলাকৰ স্থানীয় প্ৰশাসনে এটা সময় বান্ধি দিব। এতিয়া সাপ্তাহিক বজাৰ আমাৰ কেতিয়াবা কি হয়, ৰাতিপুৱা 5 বজাৰ পৰা ৰাতি 6টা-7টালৈ চলে। ঠিক সেইকাৰণে সেইধৰণে নহয়, 6 ঘণ্টাৰ বাবে স্থানীয় প্ৰশাসনে সময় নিৰ্ধাৰিত কৰি দিব। সেই সাপ্তাহিক বজাৰবিলাক সেইধৰণে নিৰ্দিষ্ট ব্যৱধানত মানে মানে তাৰ বজাৰৰ যিখিনি দোকান বা অন্যান্য থাকিব, ভেণ্ডৰ থাকিব, সেইসকল যাতে এটা নিৰ্দিষ্ট ব্যৱধানত বহি বজাৰ পৰিচালনা হয়। এইখিনি বজাৰৰ মহলদাৰ আৰু স্থানীয় কি প্ৰশাসনে ঠিক কৰিব। এতিয়া আহিল আমাৰ এয়াৰপৰ্ট আৰু ৰেলৱে ষ্টেচন। ইয়াত আমি ইয়াৰ আগতে কৰিছিলোঁ যে দুপালি ভেকচিন লোৱা মানুহেও এখন চাৰ্টিফিকেট দিব লাগিব, বা দুপালি ভেকচিন লোৱা মানুহকো আমি টেষ্ট কৰিবলৈও দিছিলোঁ ইয়াৰ আগতে। কিন্তু এতিয়া ইয়াত কিছু আমি ঠিক কৰি দিছোঁ, দুপালি যোনে ভেকচিন লৈছে তেওঁলোকে পৰীক্ষা কৰিব নালাগে, দুপালি ভেকচিন লোৱা চাৰ্টিফিকেটখন দেখুৱালে হ'ল। আৰু কোনোবাই যদি এপালিহে ভেকচিন লৈছে তেতিয়াহ'লে তেওঁ ইয়াত পৰীক্ষা কৰিব লাগিব, এইটো বাধ্যতামূলক। আৰু ইয়াৰ উপৰিও মানে দুপালি ভেকচিন লোৱা ব্যক্তিক ৰেহাই, আৰু বাকীসকলৰ ক্ষেত্ৰত আমি আগতে 1টা RT-PCR টেষ্ট কৰিবৰ হ'লে 500 টকা লাগিছিল। এতিয়া আমি এজন ব্যক্তিয়ে RT-PCR টেষ্টটো কম্পালচৰি কৰিব লাগিব যদি দুপালি ভেকচিন লোৱা নাই, 500 টকাৰ 250 টকা ব্যক্তিজনে দিব আৰু 250 টকা আমি চৰকাৰে দিম। তাততো পইচা যিবিলাক লেবৰেটৰী আছে 500 টকাকৈ ল'ব, দিবই লাগিব। আমি শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ 50-50, আমি আধা 250 টকা আমি চৰকাৰে দিম আৰু 250 টকা আৰু ব্যক্তিজনে দিব। কিন্তু আমি ইয়াত দুপালি ভেকচিন লোৱা মানুহ ৰেহাই সম্পূৰ্ণ, তেওঁলোকৰ ওপৰত কোনো কথা নাই, আৰু দুপালি ভেকচিন নোলোৱা মানুহে RT-PCR কৰিব লাগিব। এবাৰ ৰেট, এবাৰ মানে RT-PCR নহয়, ডাইৰেক্ট মানে RT-PCR হ'ব লাগিব। আৰু তাৰ কাৰণে 500 টকাটোৰ 50-50 কৰিছোঁ, আধা আমি চৰকাৰে দিম, আধা ব্যক্তিজনে দিম। এইটো আমি এয়াৰপৰ্ট আৰু ৰেলৱে ষ্টেচনৰ কাৰণে এই সিদ্ধান্তলৈ আহিছোঁ। আপোনালোকে এটা কথা গম পাইছিল যে ভেকচিনেশ্যনৰ ক্ষেত্ৰত যে আমি ভেকচিন এতিয়া ব্যাপক হাৰত দিবলৈ ঠিক কৰিছোঁ, গতিকে ভেকচিন এতিয়ালৈকে আমাৰ সৰ্বমুঠ আমি 1,75,54,016 ভেকচিন আমি এতিয়ালৈকে দিছোঁ। এতিয়া 1,54,00,000ৰ ক্ষেত্ৰত 1,54,00,000 নহয়, 1,75,00,000, 1,75,00,000ৰ 1,44,00,000 আমি ফাৰ্ষ্ট ড'জ দিয়া হৈছে আৰু ছেকেণ্ড ড'জ 31,27,000 দিয়া হৈছে। এতিয়া আমাৰ মানে এই ক্ষেত্ৰত পৰ্যাপ্ত পৰিমাণে ভেকচিন আমাৰ হাতত জমা আছে, আৰু আমি ৰাইজক আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ যে সকলো ধৰণৰ কাম কাজ, যোগাযোগ ভেকচিন নোলোৱাকৈ নহ'ব, বাধ্যতামূলক হ'ব। ইয়াৰ পিছত হিতাধিকাৰীৰ যিসকল সা সুবিধা সেইবিলাকো আমি ভেকচিনৰ পৰ্যায়লৈ লৈ যাম। গতিকে সকলোকে আমি আহ্বান জনাইছোঁ তেখেতসকল যাতে আগবাঢ়ি আহি ভেকচিন লয়।